হেল্ল' ষ্টুডেণ্টছ ৱেলকাম টু মাই ক্লাছ এই ভিডিঅ'ত আমি আলোচনা কৰিম তোমালোকক দিয়া পোন্ধৰ দিনীয়া ছশিক্ষণ সমলৰ গণিতৰ অংশখিনি ত' ষ্টুডেণ্টছ আমি আজি আৰম্ভ কৰিম বাৰ নম্বৰ যিটো আছে অখণ্ড সংখ্যাৰ পূৰণ ইয়াৰ পৰা ইয়াৰ আগৰ ভিডিঅ'ত আগৰখিনি আলোচনা কৰা হৈছিলে তোমালোকে নিশ্চয় চাইছা চাগৈ যদি নাই চোৱা কোনো কথা নাই ষ্টুডেণ্টছ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিম তোমালোকে নিশ্চয়কৈ চাই ল'বা ঠিক আছে ত' ইয়াৰ তোমালোকে এটা কথা বুজিবা ষ্টুডেণ্টছ ইয়াৰ যিখিনি প্ৰশ্ন আছে কেৱল সেই প্ৰশ্নৰ উত্তৰখিনি কৰাটোৱে ডাঙৰ কথা নহয় ইয়াত যিখিনি কথা আলোচনা কৰা হৈছে এই কথাখিনি তোমালোকে ভালকৈ শিকিবই লাগিব নহ'লে তোমালোকে বেলেগ শ্ৰেণীত যাওঁতে খুবেই অসুবিধাত পৰিবা গতিকে এই কথাখিনি ভালকৈ বুজিবলৈ চেষ্টা কৰিবা তাৰপিছতহে তোমালোকে প্ৰশ্নসমূহৰ উত্তৰবিলাক কৰিবা মই যিমান পাৰোঁ তই ষ্টুডেণ্টছ আমি আৰম্ভ কৰোঁ অখণ্ড সংখ্যাৰ পূৰণ প্ৰথম যিটো দি আছে পূৰণ প্ৰক্ৰিয়া সাপেক্ষে আৱদ্ধ বিধি অৰ্থাৎ দুটা অখণ্ড সংখ্যা ইয়াতে গোটেইকেইটা অখণ্ড সংখ্যাৰ কথাই আলোচনা কৰা হৈছে গতিকে দুটা অখণ্ড সংখ্যা পূৰণ কৰিলে যদি আমি অখণ্ড সংখ্যাই পাওঁ যিকোনো অখণ্ড সংখ্যা লৈ যদি আমি পূৰণ কৰোঁ আৰু যদি আমি অখণ্ড সংখ্যাই পাওঁ ফলটো তেন্তে অখণ্ড সংখ্যাসমূহ পূৰণ প্ৰক্ৰিয়া সাপেক্ষে আৱদ্ধ বুলি কোৱা যাব এতিয়া চোৱাচোন ইয়াত দুটা অখণ্ড সংখ্যা লোৱা হৈছে এক আৰু তিনি দুইটাকৈ পূৰণ কৰি দিলে আমি তিনি পালোঁ তিনি এটা অখণ্ড সংখ্যাই পালোঁ ফাইভ আৰু ছিক্স লোৱা হৈছে ফাইভ টু অখণ্ড সংখ্যা ছিক্স টু অখণ্ড সংখ্যা ত' ফাইভ আৰু ছিক্স পূৰণ কৰাৰ ফলত কি পালোঁ আমি থাৰ্টি পালোঁ গতিকে থাৰ্টি এটা অখণ্ড সংখ্যা একেদৰে ষ্টুডেণ্টছ ইয়াত দি আছে চোৱা মাইনাছ থ্ৰী এটা অখণ্ড সংখ্যা ঋণাত্মক অখণ্ড সংখ্যা আৰু ছিক্স লোৱা হৈছে ছিক্স এটা ধনাত্মক অখণ্ড সংখ্যা দুইটা পূৰণ কৰাৰ ফলত মাইনাছ এইট্টিন পালোঁ ত' মাইনাছ এইট্টিনো এটা অখণ্ড সংখ্যাই হয় ঠিক আছে ত' সেইদৰে ইয়াত কোৱা হৈছে অৰ্থাৎ এ আৰু বি যিকোনো দুটা অখণ্ড সংখ্যাৰ ক্ষেত্ৰত এ পূৰণ বি এটা অৰ্থাৎ এ আৰু বি পূৰণ কৰিলে এ আৰু বিটো চলক হিচাপে লোৱা হৈছে এ আৰু বি ৰ ঠাইত যিকোনো সংখ্যা পাতিব পাৰা তো এ আৰু বি পূৰণ কৰিলেও এটা অখণ্ড সংখ্যাই পোৱা যাব গতিকে অখণ্ড সংখ্যাসমূহ পূৰণ প্ৰক্ৰিয়া সাপেক্ষে আৱদ্ধ বুলি কওঁ ত' ষ্টুডেণ্টছ আমি মনত ৰাখিম পূৰণ প্ৰক্ৰিয়া সাপেক্ষে অখণ্ড সংখ্যাসমূহ আবদ্ধ এতিয়া আমি বি নম্বৰলৈ যাওঁ ইয়াত দি আছে পূৰণ প্ৰক্ৰিয়া সাপেক্ষে ক্ৰম বিনিময় বিধি ত' ক্ৰম বিনিময় বিধি মানে কি আছিলে তোমালোকে পূৰণৰ নেওতা শিকোঁতে আৰু এটা কথা মন কৰিছিলা যে ছয় এগুণ ছয় হয় এক ছয় গুণো ছয় হয়নে অৰ্থাৎ ছয় পূৰণ এক সমান এক পূৰণ ছয় গতিকে ক্ৰমটো যিয়ে নহওক প্ৰথমতে ছিক্স লিখা বা প্ৰথমতে এক লিখা এক আৰু ছয় পূৰণ কৰিলে আমি ছয়ে পাওঁ গতিকে যিটোৱে ক্ৰম নহওক এ ছ সাত আৰু তিনি সাত তিনি গুণ একৈ ছয় তিনি সাত গুণো একৈ ছয় গতিকে উল্টা পোল্টা লিখিলেও আমি ফলাফলটো আমি একেই পাওঁ হয়নে গতিকে সাত পূৰণ তিনি আৰু তিনি পূৰণ সাত একেই হয়নে গতিকে ইয়াকে পূৰণ প্ৰক্ৰিয়া সাপেক্ষে ক্ৰম বিনিময় বিধি অখণ্ড সংখ্যাই মানি চলে বুলি আমি ক'ব পাৰোঁ ত' ষ্টুডেণ্টছ আমি মনত ৰাখিবলগীয়া যে পূৰণ প্ৰক্ৰিয়া সাপেক্ষে ক্ৰম বিনিময় বিধি অখণ্ড সংখ্যাই মানি চলে তেৰ নম্বৰত আহোঁ অখণ্ড সংখ্যাৰ গুণামক অভেদ ইয়াৰ আগৰ ভিতৰত আমি পাইছিলোঁ অখণ্ড সংখ্যাৰ যোগাত্মক অভেদ অখণ্ড সংখ্যাৰ যোগাত্মক অভেদটো কি আছিলে শূন্য আছিলে হয়নে তো শূন্যৰ লগত যিকোনো সংখ্যা আমি যোগ কৰোঁ আমি সেই সংখ্যাটোৱে পাওঁ তাৰমানে পাঁচ যোগ শূন্য তো আমি কি পাম পাঁচেই পাম নহয় জানো তেনেকৈ এশ যোগ শূন্য কি পাম আমি এশ পাম গতিকে শূন্যটোক আমি অখণ্ড সংখ্যাৰ যোগাত্মক অভেদ বুলি কৈছিলোঁ এতিয়া অখণ্ড সংখ্যাৰ গুণাত্মক অভেদ আহিলে তো ইয়াত আমি জানো যে একটো যিকোনো সংখ্যাৰ লগতে আমি পূৰণ নকৰোঁ কিয় সেই সংখ্যাটোৱে পাম মানে ছয় এগুণ ছয় হ'ব নৰ লগত যদি এক পূৰণ কৰোঁ ন এগুণ ন হ'ব শূন্যৰ লগত যদি এক পূৰণ কৰোঁ শূন্য এগুণ শূন্যই হ'ব হয়নে মাইনাছ থ্ৰীৰ লগত যদি এক পূৰণ কৰোঁ এইটো মাইনাছ থ্ৰী হ'ব চাবা প্ৰিণ্টিং মিষ্টেক আছে মাইনাছ এঘাৰ আৰু এক পূৰণ কৰোঁ মাইনাছ এঘাৰ পাম অৰ্থাৎ একটোক আমি যাৰ লগতে পূৰণ নকৰোঁ কিয় সেই সংখ্যাটোৱে আমি পাম হয়নে গতিকে একটোক আমি সেইকাৰণে ইয়াত কোৱা হৈছে একক অখণ্ড সংখ্যাৰ গুণাত্মক অভেদ বোলা হয় ঠিক আছে এ পূৰণ ওৱান সমান এ হয় আৰু ওৱান পূৰণ এ কৰিলেও এ হয় ত' এইটোক কোৱা যায় গুণাত্মক অভেদ ঠিক আছে একক অখণ্ড সংখ্যাৰ গুণাত্মক অভেদ বোলে মনত ৰাখিবা তোমালোকে এতিয়া চৈধ্য নম্বৰত আহি গ'লোঁ শুদ্ধ নে অশুদ্ধ কাষৰ বাসচত লিখা অখণ্ড সংখ্যাসমূহ পূৰণ প্ৰক্ৰিয়া সাপেক্ষে আৱদ্ধ হয় অকণমান আগতে পালোঁ হয়নে যে অখণ্ড সংখ্যাসমূহ পূৰণ প্ৰক্ৰিয়া সাপেক্ষে আৱদ্ধ হয় গতিকে এইটো শুদ্ধ হয় তোমালোকে ইয়াত কি লিখিবা শব্দৰে লিখিবা শুদ্ধ বুলি ঠিক আছে শব্দ শব্দৰেহে লিখিবা শুদ্ধ নে অশুদ্ধ ঠিক আছে অখণ্ড সংখ্যাসমূহে পূৰণ সাপেক্ষে ক্ৰম বিনিময় বিধি মানি চলে এইটোও শুদ্ধ হয় আমি পাইছোঁৱেই অকণমান আগতে নহয় জানো তো এতিয়া চি নম্বৰত চোৱা এ পূৰণ জিৰ' জিৰ' পূৰণ এ সমান এ হয়নে শূন্যৰ লগত যিকোনো সংখ্যা পূৰণ কৰা আমি আনচাৰটো কি পাব লাগে শূন্য পাব লাগে গতিকে এইটো কি হ'ব অশুদ্ধ তোমালোকে ইয়াত কি লিখিবা অশুদ্ধ বুলি লিখি দিবা শূন্য পূৰণ এ সমান শূন্য এ পূৰণ শূন্য সমান শূন্যই হয় গতিকে এইটো শুদ্ধ তো ষ্টুডেণ্ট চেমেৰা আমি হওঁ পোন্ধৰ নম্বৰলৈ ইয়াত দিয়া আছে যিকোনো অখণ্ড সংখ্যা এ আৰু বিৰ ক্ষেত্ৰত পূৰণ প্ৰক্ৰিয়া সাপেক্ষে এ পূৰণ বি সমান বি পূৰণ এ হয় এই বিধিটোক কোৱা হয় চোৱাচোন ক্ৰমটো ওলোটা পোলোটা কৰা হৈছিল নহয়নে ইয়াতে এ পূৰণ বি এটো আগত আছিলে এইবাৰ বি পূৰণ এ এইবাৰ বিটো আগত আছে তো ক্ৰমটো উল্টা পোল্টা কৰা হৈছে হয়নে গতিকে ইয়াক ক্ৰম বিনিময় বিধি বুলি কোৱা যাব ত' মই ইয়াত লিখি দিলোঁ চোৱা পূৰণ প্ৰক্ৰিয়া সাপেক্ষে ক্ৰম বিনিময় বিধি ক্ৰম বিনিময় বিধি বুলি লিখিলেও হ'ব তো গোটেইখিনি লিখি দিলে ভাল যিহেতু এইটো পূৰণ প্ৰক্ৰিয়া হৈ আছে নহয় জানো গতিকে পূৰণ প্ৰক্ৰিয়া সাপেক্ষে ক্ৰম বিনিময় বিধি এতিয়া ষোল্ল নম্বৰত চোৱা একক কোৱা হয় এয়া ছোৱাই মই লিখি দিলোঁ একক কোৱা হয় গুণাত্মক অভেদ কিয়নো যিকোনো অখণ্ড সংখ্যা এ আৰু বি ৰ ক্ষেত্ৰত এ পূৰণ ওৱান সমান এ হ'ব বি পূৰণ ওৱান বি এ হ'ব হয়নে এ আৰু বিটো যিকোনো অখণ্ড সংখ্যা ইয়াতে পাঁচ পাতিলে পাঁচ এগুণ পাঁচ হ'ব ছয় পাতিলে ছয় এগুণ ছয় হ'ব হয়নে এতিয়া আহোঁ সোতৰ নম্বৰলৈ পূৰণ প্ৰক্ৰিয়া সাপেক্ষে অখণ্ড সংখ্যাৰ সহযোগ বিধি তো যিকোনো তিনিটা অখণ্ড সংখ্যা এ বি আৰু চিৰ ক্ষেত্ৰত তিনিটা অখণ্ড সংখ্যা ল'লোঁ এ বি চি ইয়াতে এ বি চিৰ ঠাইত তোমালোকে সংখ্যা ল'ব পাৰে দুই তিনি পাঁচ সাত আঠ ন যিকোনো ল'ব পাৰা আৰু ক্ষেত্ৰত এ পূৰণ বি প্ৰথমতে গ্ৰুপ কৰিলোঁ ইন্টু চি ইকুৱেল টু এ পূৰণ বি আৰু চি পূৰণ কৰি গ্ৰুপ কৰি দিলোঁ এইটো একেই ফল পাম হয়নে অৰ্থাৎ তোমালোকৰ পুষ্টিকাত উদাহৰণ দিয়া আছে যদিও মই নিজাববীয়াকৈ দিছোঁ যে দুই তিনি আৰু চাৰি আমি পূৰণ কৰিছোঁ প্ৰথমতে এইখিনিত আমি গ্ৰুপ কৰিলোঁ আৰু অকল দুই পূৰণ তিনি পূৰণ চাৰি কৰিলোঁ প্ৰথমতে এই দুটা গ্ৰুপ কৰিলোঁ ঠিক আছে ত' ষ্টুডেণ্টছ আমি এতিয়া ইয়াতে প্ৰথমতে এই দুই আৰু তিনিক প্ৰথমতে পূৰণ কৰিম যিহেতু ব্ৰেকেটৰ ভিতৰত আছে হয়নে ত' দুই তিনি গুণ কিমান হ'ব ছয় হ'ব আৰু পূৰণ চাৰি ছয় চাৰিগুণ কিমান হ'ব এতিয়া চৌবিছ হয়নে ইয়াত আমি চাওঁচোন একে পাওঁনে নাপাওঁ প্ৰথমতে ইয়াত আৰু ইয়াত গ্ৰুপ কৰা হৈছিলে পিছৰবাৰ তিনি আৰু চাৰিত গ্ৰুপ কৰা হৈছে মানে সহযোগ কৰা হৈছে ত' দুই পুৰণ তিনি চাৰিগুণ বাৰ তাৰপিছত বাৰ দুগুণ কিমান হয় বাৰ দুগুণ চৌব্বিছ হয় ত' ষ্টুডেণ্টছ আমি ক'ব পাৰোঁ যে পূৰণ প্ৰক্ৰিয়া সাপেক্ষে অখণ্ড সংখ্যাই সহযোগ বিধি মানি চলে ঠিক আছে আমি মনত ৰাখিম মনত ৰাখিব লাগিব যে পূৰণ প্ৰক্ৰিয়া সাপেক্ষে অখণ্ড সংখ্যাবোৰে সহযোগ বিধি মানি চলে ঠিক আছে ত' ইয়াত কেইটামান উদাহৰণ দি আছে তোমালোকে চাই ল'বা এতিয়া আমি আহিলোঁ ওঠৰ নম্বৰত অখণ্ড সংখ্যাৰ বিতৰণ বিধি যোগ সাপেক্ষে পূৰণৰ বিতৰণ বিধি যদি এ বি আৰু চি তিনিটা অখণ্ড সংখ্যা হয় তেন্তে এ পূৰণ বি প্লাছ চি ব্ৰেকেটৰ ভিতৰত ভালকৈ মন কৰা ইয়াত প্লাছো হ'ব পাৰে আৰু মাইনাছো হ'ব পাৰে মানে যোগ হ'ব পাৰে বিয়োগ হ'ব পাৰে ইয়াত যোগ দিয়া আছে তেনেহ'লে এই এটোৱে পূৰণ কৰিব লাগিব ব্ৰেকেটত দি দিয়া হৈছে সীমাটো এই ব্ৰেকেটৰ আৰম্ভণিৰ পৰা শেষলৈকে যি যি আছে গোটেইকেইটা সংখ্যাকে আমি পূৰণ কৰিব লাগিব কোনে পূৰণ কৰিব এ টুৰে ত' এ পূৰণ বি মাজৰ প্লাছ টু এ টু আৰু এ পূৰণ চি এ টোৰে বিটোকো পূৰণ কৰিব লাগিব এটোৰে চিটোকো পূৰণ কৰিব লাগিব দেখিছানে ত' এইটোকে কোৱা যায় যোগ সাপেক্ষে পূৰণৰ বিতৰণ বিধি ঠিক আছে ইয়াতে এতিয়া চাবা ষ্টুডেণ্টছ মই এই দুটা লিখি লৈছোঁ চোৱাচোন একেই লিখিছোনে পাঁচ পূৰণ ব্ৰেকেটৰ ভিতৰত তিনি যোগ দহ লিখিছোঁ ইয়াতে পাঁচ পূৰণ ব্ৰেকেটৰ ভিতৰত তিনি যোগ দহ লিখিছোঁ তো ইয়াক আমি এনেকৈও কৰিব পাৰোঁ পাঁচ পূৰণ ব্ৰেকেটৰ কামটো আমি আগত কৰিলোঁ তিনি আৰু দহ আমি যোগ কৰিলে কিমান হ'ব তেৰ তো পাঁচ আৰু তেৰ পূৰণ কৰিলে কিমান হ'ব পাঁচ তেৰ গুণ পয়ষষ্ঠি ছিক্সটি ফাইভ পালোঁ ইয়াতো আমি চাওঁ এতিয়া বিতৰণ বিধি যদি আমি প্ৰয়োগ কৰোঁ কেনেকৈ কৰিব লাগিব বিতৰণ বিধি যিটো বিধি আমি পঢ়ি আছোঁ সেইটো যদি প্ৰয়োগ কৰোঁ কেনেকৈ কৰিব লাগিব এই যে পূৰণ চিন আছে পাঁচটোৰে আমি পূৰণ কৰিম কাক কাক ব্ৰেকেটৰ ভিতৰত যি যি আছে সকলোকে পাঁচ পূৰণ তিনি ঠিক আছে আৰু মাজৰ যুগটো এইটো আমি ব্ৰেকেট দিব পাৰোঁ ত' পাঁচেৰে আকৌ দহটোকো পূৰণ কৰিব লাগিব ভালকৈ মন কৰিবা এইটোৱে হৈ গ'ল বিতৰণ বিধি তাৰমানে পাঁচটো তিনি আৰু দহ দুইটাকৈ আমি বিতৰণ কৰি দিলোঁ তো পাঁচ তিনি গুণ পোন্ধৰ প্লাছ পাঁচ দহ গুণ পঞ্চাছ ঠিক আছে ত' এইটো পোন্ধৰ আৰু পঞ্চাছ যোগ কৰিলে কিমান হ'ব ছিক্সটি ফাইভেই হ'ব ঠিক আছে এইটোৱে হ'লগৈ বিতৰণ বিধি আকৌ এটা আমি সৰু এটা উদাহৰণ লৈছোঁ পুস্তিকাত তোমালোকৰ উদাহৰণ দিয়া আছে সেই উদাহৰণগিলাকো তোমালোকে চাই ল'বা ঠিক আছে দুই পূৰণ ইয়াত ধৰি লৈছোঁ দুই তিনি যোগ পাঁচ যোগ ছয় দিয়া আছে তেনেহ'লে আমি বিতৰণ বিধিমতে কি কৰিম দুইটোৰে তিনিকো পূৰণ কৰিম দুইটোৰে পাঁচটোকো পূৰণ কৰিম দুইটোৰে ছয়টোকো পূৰণ কৰিম কেনেকৈ লিখিম দুই পূৰণ তিনি মাজত কি আছে এইটো তিনিৰ পিছত যোগ চিন দুই পূৰণ পাঁচ দুই পূৰণ পাঁচ মাজত কি আছে আকৌ যোগ চিন আকৌ দুই পূৰণ ছয় ঠিক আছে ব্ৰেকেটৰ ভিতৰত তাৰমানে যি যি আছে এই দুইটোৰে যে পূৰণ কৰি আছোঁ এইটোৱে বুজাই দিছে যে পূৰণ কাষ কৰিব লাগিব ব্ৰেকেটৰ আৰম্ভণিৰ পৰা শেষলৈ যি যি সংখ্যা আছে ভিতৰত সকলোকে পূৰণ কৰিব লাগিব এইটোৱে হৈ গ'ল বিতৰণ বিধি এতিয়া আমি যদি ইয়াক সম্পূৰ্ণ কৰোঁ তিনি দুগুণ ছয় যোগ পাঁচ দুগুণ দহ যোগ তিনি দুই ছয় গুণ বাৰ গোটেইকেইটা যোগ কৰিলে কিমান হ'ব এইটো বাইছ হ'ব বাইছে ছয় আঠাইছ ঠিক আছে ত' এই যে আমি লিখিলোঁ এইটো লাইনৰ পৰা ত' এইটো লাইন যে লিখিলোঁ ইয়াকৈ কি পুৰণৰ বিতৰণ বিধি কেতিয়াবা ষ্টুডেণ্টছ বিতৰণ বিধিটো আমি ওলোটাকৈও কৰিব লগা হ'ব পাৰে ইয়াত চোৱাচোন দুই পূৰণ সাত আৰু ইয়াত আছে দুই পূৰণ তিনি মাজত আছে কি যোগ চিন ত' এই দুটাৰ পৰা আমি এই আমি যিটো ইয়াত পূৰণ কৰিছোঁ ইয়াতো দুই আছে এই ইয়াত যি পূৰণ কৰিছোঁ ইয়াতো দুই আছে গতিকে দুই আমি কমন ল'ব পাৰোঁ বুলি ক'ব পাৰোঁ এনেকৈ দুই আমি বাহিৰত লিখি ল'ম দুই পূৰণ ছেভেন ইয়াত প্লাছ থাকিলে প্লাছ লিখিম মাইনাছ থাকিলে মাইনাছ ইয়াত প্লাছ আছে আমি যোগৰ ক্ষেত্ৰতে কৰি আছোঁ আৰু এইফালে তিনিটো থাকিলে দুইটো তাৰমানে বাহিৰত লিখি ল'লোঁ ঠিক আছে কেতিয়াবা এনেকৈয়ো কৰিবলগা হ'ব পাৰে বিতৰণ বিধিটো ত' দুই পূৰণ সাতে তিনি কিমান হ'ব দহ আকর্ড গুণ বিশ কৰিব সরল হব পাৰে ভালক মন করব বিতরণ বিধি আমি এনে পড় ঠিক আছে তো ইয়াত দিয়ে আছে বিয়োগ সাপেক্ষেও অখণ্ড সংখ্যায় পূরণের বিতরণ বিধি মানি চলে অকান আগতে কলো এ যোগ থাকলে যোগ দিম মাজত বিয়োগ থাকলে বিয়োগ দিম হয় তো ইয়াত দিয়ে আছে কার্য বেলেগ সংখ্যা বেলে পৰীক্ষা পরীক্ষা করছি এ পূরণ ব্ৰেকেটৰ ভিতর বি প্লাস সি এই এ পূরণ বি প্লাস এ পূরণ সি করলে সমান হয়নে নহয় তোমালে এইটো নিজাববীয়াকৈ বেলেগ বেলেগ সংখ্যা লৈ পেলাই কৰিবা ত' যোগৰ ক্ষেত্ৰত এইটো বিয়োগৰ ক্ষেত্ৰত এ চোৱাচোন এ পূৰণ বি আৰু এ পূৰণ চি কৰা হৈছে মাজত যোগ থাকিলে মাজত যোগ দিম মাজত বিয়োগ থাকিলে বিয়োগ দিম ঠিক আছে এতিয়া ষ্টুডেণ্টছ প্ৰশ্ন আহি গ'ল বিশ নম্বৰত সত্য নে অসত্য কাষৰ বাকচত লিখা তিনি পূৰণ শূন্য পূৰণ মাইনাছ এইটো ন আছে সমান নহয় বুলি কৈছে তিনি পূৰণ শূন্য পূৰণ মাইনাছ ন এইটো হয়নে বিয়োগ ন বিয়োগ ন দি আছে এইটো সমান নহয় বুলি কৈছে গতিকে আমি বাওঁফাল আৰু সোঁফালটো আমি কৰি চাওঁচোন তো এয়া ষ্টুডেণ্টছ মই লিখি ল'লোঁ এইটো বাওঁপক্ষ লিখি লৈছোঁ ঠিক আছে এইখিনি সোঁফালৰ থকাখিনি মানে সমান চিহ্নৰ সোঁফালে থকা সোঁপক্ষখিনি লিখি লৈছোঁ দুইফালে আমি হিচাপটো কৰিছোঁ এইটো তিনি পূৰণ শূন্য কিমান তিনি শূন্য গুণ শূন্যই হয় পূৰণ মাইনাছ নাইন ত' শূন্যৰ লগত মাইনাছ নাইন পূৰণ কৰিলে কিমান হ'ব শূন্যই হ'ব শূন্যৰ লগত যি পূৰণ কৰা শূন্যই পাম এইফালে আমি কি পাওঁ চাওঁচোন তিনি পূৰণ ভিতৰত এই ব্ৰেকেটৰ ভিতৰতটো আগতে কৰি লওঁ জিৰ' ইন্টু মাইনাছ নাইন মানে শূন্য পূৰণ মাইনাছ নাইন কি পাম শূন্যই পাম শূন্যৰ লগত যি সংখ্যাই পূৰণ নহওক কিয় বিয়োগৰে হওক যুগৰে হওক এইটো আমি কি পাম শূন্যই পাম তিনি শূন্য গুণ শূন্য তাৰমানে দুইফালে আমি শূন্য শূন্য পালোঁ ত' ইয়াত দিয়া আছিলে সমান নহয় হয়নে সমান চিনটো কাটি দিয়া আছে সমান নহয় বুলি কৈছে কিন্তু আমি কি পালোঁ সমান হয় হয়নে গতিকে এইটো কি হ'ব অসত্য ইয়াত কি লিখিবা তোমালোকে অসত্য ঠিক আছে এইধৰণে তোমালোকে কৰি চাবা ত' পিছতো আমি কৰি চাওঁ ত' আমি বি নম্বৰটো লিখি ললোঁ বাওঁ পক্ষত দিয়া আছে এইখিনি সমান চিহ্নৰ বাওঁফালে যিটো আছিলে আৰু সোঁপক্ষত দিয়া আছে এইখিনি ত' এতিয়া ব্ৰেকেটৰ ভিতৰত আমি কাম আৰম্ভ কৰিম ছয় পাঁচ গুণ ত্ৰিছ ত' মাইনাছ আছে এটা গতিকে মাইনাছ ত্ৰিছ পালোঁ পূৰণ এঘাৰ এঘাৰ আৰু ত্ৰিছ পূৰণ কৰিলে শূন্যটোৰ লগত কেতিয়াও পূৰণ নকৰিম আমি এঘাৰ তিনি গুণ তেত্ৰিছ এটা মাইনাছ আছে গতিকে মাইনাছ তিনি এঘাৰ গুণ তেত্ৰিছ আৰু এটা শূন্য থাকিলে শূন্যটো লগাই দিলোঁ আমি কি পালোঁ তিনি মাইনাছ মানে বিয়োগত তিনিশ ত্ৰিছ পালোঁ এইফালে চাওঁ কি পাওঁ ছিক্স ইন্টু মাইনাছ ফাইভ ইন্টু ইলেভেন ত' মাইনাছ ফিফটি ফাইভ হ'ব পাঁচ এঘাৰ গুণ পাঁচপূৰ্ণ হয়নে ত' এইটো এতিয়া পাঁচপূন্ন আৰু ছয় পূৰণ কৰিলে আমি কিমান পাওঁ চাওঁচোন ছয় পাঁচ গুণ ত্ৰিছৰ শূন্য হাতে গ'ল তিনি ছয় পাঁচ গুণ ত্ৰিছ আৰু তিনি তেত্ৰিছ হয়নে ত' এইটো মাইনাছ আছে কাৰণে মাইনাছ দিম তিনি তিনি শূন্য ত' আমি একে পালোঁনে হয়নে এতিয়া সমান হ'ব গতিকে এইটো সত্য ঠিক আছে এনেকৈ কৰি চাবা তোমালোকে কিন্তু কৰি চাব লাগিব তাৰপিছতে এইটো চোৱা চি নম্বৰত টেন ইনটু মাইনাছ ফাইভ প্লাছ মাইনাছ ছেভেন দিয়া আছে এতিয়া ষ্টুডেণ্টছ টুৱেণ্টিৰ চি নম্বৰটো লৈছোঁ বাওঁ পক্ষটো লিখি ললোঁ টেন ইন্টু ব্রেকটর ভিতর মাইনাস ফাইভ প্লাস মাইনাস সেভেন আছে তো আমি এটো আরম্ভ করি টেন ইন্টু মাইনাস ফাইভ আর মাইনাস তো ফাইভ খুলি দিল প্লাস মাইনাস খুন্দা লাগিলে প্লাস মাইনাস মাইনাস হব ঠিক আছে তো ইয়াতে টেন ইন্টু দুইটাই যদি মাইনাস থাকে দুটা সংখ্যাত সদাই আমি টোটেল করম ঠিক আছে ট'টেল কৰি মানে যোগ কৰিম পাছে সাতে বাৰ কিন্তু দুইটাই যিহেতু মাইনাছ গতিকে মাইনাছ চিন দিম এইটো বিয়োগৰ যোগ হৈ আছে তো এতিয়া এইটো একো চিন নাই মানে যোগ যোগ আৰু বিয়োগ পূৰণ হ'লে সদায় বিয়োগ দহ আৰু বাৰ পূৰণ কৰিলে কিমান হ'ব এশ বিছ ইয়াৰ পৰা পালোঁ আমি মাইনাছ ওৱান টুৱেণ্টি এইফালৰ পৰা আমি কি পাওঁ চাওঁচোন এইটোৰ পৰা দহ আৰু মাইনাছ ফাইভ টেন আৰু মাইনাছ ফাইভ যদি পূৰণ হয় মাইনাছ ফিফটি হ'ব কিয়নো টেনটোৰ একো চিন নাই মানে প্লাছ চিন প্লাছ মাইনাছ পূৰণ হ'লে মাইনাছ চিন হ'ব ঠিক আছে ত' ইয়াৰ পালোঁ ইয়াৰ পৰা পালোঁ আমি মাইনাছ ফিফটি প্লাছ এইখিনিৰ পৰা কি পাওঁ টেন ইন্টু মাইনাছ ছেভেন ত' ইয়াত আমি কিমান পাওঁ আগৰটোৰ দৰে মাইনাছ ছেভেণ্টি পাওঁ ঠিক আছে ত' মাইনাছ ফিফটি এইটো ব্ৰেকেটটো খুলি দিয়াৰ লগে লগে প্লাছ মাইনাছ ব্ৰেকেট মানে পূৰণ প্লাছ মাইনাছ পূৰণ হ'লে মাইনাছ হ'ব আৰু ইফালে ছেভেণ্টি ত' মাইনাছ ফিফটি মাইনাছ ছেভেণ্টি মাইনাছৰ ট'টেল কিমান হৈ গ'ল ওৱান টুৱেণ্টি ত' আমি একে সময়ত পালোঁ নে ত' আমি দেখিলোঁ এইকেইটা অংক কৰি দেখা পালোঁ যে দুইটা সমানেই ওলাইছে গতিকে এইখিনি আৰু এইখিনিৰ মান একে হয় সমান চিন দিয়া আছে গতিকে এইটো সত্য ত' তোমালোকে এইধৰণে এক্সট্ৰা কাগজত কৰি দেখাই ইয়াতে গাঁঠি দিবা ঠিক আছে এতিয়া পূৰণ লিখা পূৰণ কৰিম এতিয়া ছিক্স এটা অখণ্ড সংখ্যা মাইনাছ টেনো এটা অখণ্ড সংখ্যা ছয় দহগুণ ষাঠি মই অকণমান আগতে ক'লোৱেই একো চিন নাই মানে যোগ যোগ আৰু বিয়োগ পূৰণ হ'লে সদায় বিয়োগ চিন থাকিবই ছয় দহগুণ কিমান হ'ব ষাঠি ঠিক আছে আৰু বিয়োগে বিয়োগে পূৰণ হ'লে সদায় চিনটো সলনি হয় যোগ হৈ যাব চাৰি পাঁচ গুণ বিছ তো এইটো কি একো চিন নাই মানে যোগৰ বিছ মাইনাছ মাইনাছ কি হৈ যাব প্লাছ হৈ যাব পূৰণ কৰিলে সদায় মন কৰিবা মাইনাছ মাইনাছ পূৰণ বা হৰণ কৰা কি হৈ যাব দুয়োটাই যদি মাইনাছ থাকে তেনেহ'লে সদায় ধনাত্মক হৈ যাব সংখ্যাটো যিটো উত্তৰ পাব সেইটো ধনাত্মক হ'ব ত' মাইনাছ টুৱেলভ ইন্টু জিৰ' ইন্টু থ্ৰী ত' শূন্যটো পূৰণ হৈ আছে গোটেইকেইটাৰ লগতে গতিকে আনচাৰটো কি হ'ব শূন্যৰ লগত যি সংখ্যাই পূৰণ নকৰা কিয় শূন্যই হৈ যাব ঠিক আছে ত' ইয়াত চোৱাচোন ছিক্স ইন্টু ফাইভ ইন্টু মাইনাছ এইট ইন্টু মাইনাছ ফাইভ গোটেইকেইটা অখণ্ড সংখ্যা ছয় পাঁচ মাইনাছ আঠ মাইনাছ পাঁচ হয়নে তাৰমানে ঋণাত্মক আঠ ঋণাত্মক পাঁচ দি আছে বিয়োগত বিয়োগাত্মক আঠ বুলিও কয় বিয়োগাত্মক ফাইভ বা পাঁচ বুলিও কয় গতিকে এইকেইটা সংখ্যা যদি আমি পূৰণ কৰোঁ কি পাওঁ অংকটো ইয়াত দেখি ললোঁ ছয় পুৰণ পাঁচ পুৰণ মাইনাছ আঠ পুৰণ মাইনাছ পাঁচ হয়নে গতিকে ছয় পাঁচ গুণ ত্ৰিছ পুৰণ মাইনাছ মাইনাছ পূৰণ হ'লে মই অকণমান আগতে ক'লোঁ প্লাছ হৈ যাব তাৰমানে মাইনাছ চিনটো উঠি যাব আঠ পাঁচগুণ চল্লিছ হ'লনে এতিয়া ত্ৰিছ পুৰণ চল্লিছ এতিয়া চিন্তা কৰিব নালাগে সদায় যদি শেষৰ ফালে যদি শূন্য আছে শূন্যকেইটা অকণমান সময় পাহৰি যোৱা কি কি সংখ্যা আছে তিনি আৰু চাৰি তিনি আৰু চাৰি পূৰণ কৰা তিনি চাৰিগুণ বাৰ ইয়াত এটা শূন্য ইয়াত এটা শূন্য দুটা শূন্য ইয়াতে লগাই দিয়া হৈ গ'ল গতিকে আমি কিমান পালোঁ বাৰশ তো আমি ইয়াত কি লিখিম বাৰশ এইবাৰ আহিছোঁ ডি নম্বৰলৈ ইয়াতে দিছে বিয়োগ পাঁচ পূৰণ পঞ্চাছ পূৰণ আঠসত্তৰ মাইনাছ ফাইভ ইনটো ফিফটি ইন্টু ছেভেণ্টি এইট এইকেইটা সংখ্যা আমি পূৰণ কৰিলে কি পাম ত' পূৰণ কৰি আমি চাই লওঁ হয়নে ডি নম্বৰটো ত' ষ্টুডেণ্টছ মই ইয়াত লিখি ল'লোঁ ত' মাইনাছ ফাইভ আৰু ফিফটি পূৰণ হ'লে মাইনাছত কি আহিব পাঁচ পাঁচ গ'ল পঁচিছ আৰু এটা শূন্য আছে লগাই দিলোঁ পূৰণ ছেভেণ্টি এইট এতিয়া মাইনাছ টু ফিফটি ইন্টু ছেভেণ্টি এইট মানে মাইনাছ টু ফিফটি আৰু ছেভেণ্টি এইটটো আমি পূৰণ কৰিব লাগে ত' আমি ইয়াত শূন্যটো অকণমান সময় পাহৰি যাওঁ পঁচিছ আৰু আঠসত্তৰ এইকেইটা আমি পূৰণ কৰোঁ ঠিক আছে পিছফালে এটা শূন্য আছে আৰু আঠ পাঁচগুণ চল্লিছৰ শূন্য সাতে গ'ল চাৰি আঠ দুগুণ ষোল্ল আৰু চাৰিয়ে কিমান হ'ব বিছৰ আৰু এইফালেতো সংখ্যা আৰু পূৰণ কৰিবলগীয়া নাই গতিকে সম্পূৰ্ণ বিছটো ইয়াত বহিলে তাৰপিছত এককৰ ঘৰত আমি কটা চিন দিম যিহেতু আমি দশকৰ ঘৰৰ অংশটো কাম কৰি আছোঁ সাত পাঁচগুণ পঁয়ত্ৰিছৰ পাঁচ সাতে গ'ল তিনি সাত দুগুণ চৈধ্য তিনিয়ে সোতৰ তো এতিয়া যোগ কৰি দিওঁ শূন্য এইটো পাঁচ সাতে দুই ন এইটো এক আৰু এটা শূন্য যে আছিলে সেই শূন্যটো আমি শেষত লগাই দিম ঠিক আছে ত' এইটো বিয়োগ এটা দুটাৰ ভিতৰত এটা বিয়োগ থাকিলে আমি আনচাৰটো কি পাম বিয়োগতে পাম কিমান পালোঁ ওৱান নাইন ফাইভ জিৰ' আৰু ইয়াৰ এটা জিৰ' আছিলে এইটো লগাই দিলোঁ ওৱান নাইন ফাইভ জিৰ' জিৰ' মানে ঊনৈছ হাজাৰ পাঁচশ পালোঁ ঋণাত্মক ত' ষ্টুডেণ্টছ আমি কি পালোঁ ঋণাত্মক ঊনৈছ হাজাৰ পাঁচশ পালোঁ হয়নে নাইনটিন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড পালোঁ এতিয়া বাইছ নম্বৰত গৈছে বিতৰণ বিধিৰ সহায়ত মান নিৰ্ণয় কৰা তোমাৰ উত্তৰটো কাষৰ বাকচত লিখা ত' এইবিলাক অংকবিলাক কৰিব লাগিব কেৱল উত্তৰটোহে তোমালোকে বাকচত লিখি যাবা অংককেইটা কৰি তোমালোকে এক্সট্রা কাগজতে কৰিব লাগিব বগা কাগজত নহয় জানো তো সেইখিনি তোমালোকে পিছফালে গাঁঠি দিবা ত' ষ্টুডেণ্টছ মই বাইছৰ এ টো লিখি ললোঁ পাঁচ পুৰণ ছয় যোগ পাঁচ পূৰণ মাইনাছ চাৰি দি আছে হয়নে ভালকৈ মন কৰা এইখিনিত এইটো পূৰণ আছে এইখিনিত এইটো পূৰণ আছে দুইটা পূৰণতে কি কমন আছে চোৱাচোন কমন আছে হয়নে গতিকে আমি এই ফাইভটো আমি এনেকৈ বাহিৰত লিখি ল'ব পাৰোঁ মই দেখাইছিলোঁ উদাহৰণটো কৰোঁতে ফাইভ আৰু ইফালে কি থাকিলে ছিক্স আৰু এইটো মাজৰ প্লাছ টু এইটো হয়নে আমি বিতৰণ বিধি ব্যৱহাৰ কৰি আছোঁ আৰু ইফালে আছে মাইনাছ ফ'ৰ ত' আমি এইটো ব্ৰেকেট ভিতৰত ব্যৱহাৰ হ'ল কাৰণে ইয়াত আমি এইটো গুটিল বন্ধনি দিলোঁ ঠিক আছে এতিয়া আমি কি কৰিম ভিতৰৰ কামটো আগত কৰিম ভালকৈ মন কৰা পাঁচটো দুইটাতে আছিলে সেইকাৰণে আমি পাঁচটো বাহিৰত লিখি ল'ব পাৰিলোঁ সাধাৰণ উৎপাদক হিচাপে পূৰণ তাৰপিছত ইয়াত কি লিখিলোঁ ছিক্স প্লাছ মাইনাছ মাইনাছ হৈ যাব ফ'ৰ ব্ৰেকেটটো ভিতৰৰ ব্ৰেকেটটো মানে আমি নোহোৱা কৰি দিলোঁ প্লাছ আৰু মাইনাছ খুন্দা হ'লে মাইনাছ হৈ যাব সেইটো কিয়নো প্লাছ মাইনাছ পূৰণ হ'লে মাইনাছ হ'ব ব্ৰেকেট মানে পুৰণ সদায় মনত ৰাখিব ব্ৰেকেট মানে পুৰণ ত' ফাইভ ইনটো ছিক্সৰ পৰা ফ'ৰ গ'লে আমি টু পালোঁ হয়নে এতিয়া ব্ৰেকেট দিয়াৰ প্ৰয়োজন নাই আৰু ছয়ৰ পৰা চাৰি গ'লে দুই পালোঁ তো পাঁচ দুগুণ দহ পালোঁ ত' এইটো হৈ গ'ল উত্তৰ এনেকৈ তোমালোকে কৰি দেখাবা ত' ষ্টুডেণ্টছ আমি টুৱেণ্টি টুৰ এ টো আমি কিমান পালোঁ টেন পালোঁ হয়নে এতিয়া বি টো কৰোঁ তো আকৌ চোৱা ছিক্স ইন্টু টেন দি আছে প্লাছ ইলেভেন ইন্টটো টেন ভালকৈ মন কৰা ইয়াত পুৰণ আছে ইয়াতো পুৰণ আছে মাজত যোগ চিন আছে যোগ বা বিয়োগ থাকিব পাৰে ইয়াত যোগ চিন আছে এতিয়া ভালকৈ মন কৰে এই পুৰণতো টেন আছে আৰু এই পুৰণতো টেন আছে তাৰমানে দুয়োটাৰ পৰা আমি টেন বাহিৰত লিখি ল'ব পাৰোঁ আৰু পূৰণ দিলোঁ আৰু ব্ৰেকেটৰ ভিতৰত ইয়াত কি লিখিম ছিক্স থাকিলে মাজৰ প্লাছ টু এইটো এইফালৰ পৰা কি থাকিলে টেনটোতো আমি বাহিৰত লিখিলোঁ এইফালৰ পৰা আমি ইলেভেন ইয়াতে লিখিম ঠিক আছে ত' এইটো কয় বিতৰণ বিধি ব্যৱহাৰ ঠিক আছে টেন ইন্টু ছিক্স প্লাছ ইলেভেন কিমান হৈ যাব ছেভেনটিন ঠিক আছে সোতৰ হ'ব তো এতিয়া দহ আৰু সোতৰ পূৰণ কৰিলে এশ সত্তৰ হ'ব সোতৰ এগুণ সোতৰ আৰু এটা শূন্য আছে লগাই দিলে হ'ল ত' আমি কি পালোঁ ওৱান ছেভেনটি ত' ষ্টুডেণ্টছ আমি ইয়াত কিমান দিম ওৱান ছেভেণ্টি ঠিক আছে মন কৰিবলগীয়া ষ্টুডেণ্ট যে তোমালোকে অখণ্ড সংখ্যাৰ যোগ বিয়োগ পূৰণ হৰণ ভালকৈ জানিবই লাগিব ঠিক আছে ত' সেইকাৰণে তোমালোকে কেৱল উত্তৰকেইটা পাতি দিয়া গুৰুত্ব নিদিবা তোমালোকে ভালকৈ অংককেইটা শিকিবলৈ চেষ্টা কৰিবা ঠিক আছে এতিয়া ষ্টুডেণ্টছ আমি চি নম্বৰলৈ আহিলোঁ ইয়াত আছে এইট্টি এইট ইন্টু নাইণ্টি নাইন প্লাছ এইট্টি এইট ইন্নটু ওৱান ভালকৈ মন কৰা এইটো পুৰণত এইট্টি এইট আছে এইফালে এই পুৰণতো এইট্টি এইট আছে তো আমি এইট্টি এইটটো বাহিৰত লিখিম হয়নে পুৰণ দিলোঁ ব্ৰেকেটৰ ভিতৰত কি লিখিম ইয়াৰ পৰা নাইণ্টি নাইন আৰু এইফালে পুৰণ চৰি প্লাছ আছে মাজত প্লাছ বিয়োগ থাকিব পাৰি কেতিয়াবা বিয়োগ থাকিলে ইয়াত বিয়োগ চিন্ধিম আৰু এইফালে ওৱান আছে ওৱান লিখিলোঁ তো এতিয়া চোৱা আমি কি বিধি ব্যৱহাৰ কৰিছোঁ বিতৰণ বিধি ঠিক আছে পুৰণ নাইনটি নাইন প্লাছ ওৱান কিমান হৈ যাব হাণ্ড্ৰেড এতিয়া হাণ্ড্ৰেডৰ সৈতে পূৰণ কৰিবলৈ একেবাৰে সহজ এইট্টি এইটেৰে কেৱল ওৱানক পূৰণ কৰা ওৱানৰ সৈতে যি পূৰণ কৰিবা সেইটোৱে পাবা আৰু এইফালে কেইটা শূন্য আছে লগাই দিয়া ত' আঠ হাজাৰ আঠশ এইট থাউজেণ্ড এইট হাণ্ড্ৰেড ত' আমি পাই গ'লো ইয়াতে এইট থাউজেণ্ড এইট হাণ্ড্ৰেড হয়নে এইবাৰ ডি লৈ আহোঁ ত' আমি ডি নম্বৰত লিখিলোঁ মাইনাছ ফিফটি ফাইভ ইন্টু টেন প্লাছ মাইনাছ ফিফটি ফাইভ ইনটো নাইণ্টি দি আছে ত' নিশ্চয় তোমালোকে এতিয়া পাৰিবা হয়নে কি কৰিবা তোমালোকে এতিয়া কি কমন আনিব লাগিব এইটো পূৰণতো চোৱা মাইনাছ ফিফটি ফাইভ আছে এইটো পূৰণতো চোৱা মাইনাছ ফিফটি ফাইভ আছে ত' মাইনাছ ফিফটি ফাইভ আমি বাহিৰত লিখিলোঁ পূৰণ দিম আমি ব্ৰেকেট আৰম্ভ কৰিম এইফালৰ পৰা টেন থাকিলে মাজৰ প্লাছ টু এইটো আৰু এইফালৰ পৰা নাইণ্টি থাকিলে ত' এইফালে মাইনাছ ফিফটি ফাইভ পূৰণ এইটো কিমান হৈ যাব এশ পাম হয়নে ত' এশ পালোঁ ত' মাইনাছ এটাই আছে পূৰণ কৰিলে আমি মাইনাছতে পাম ফিফটি ফাইভ একুণ ফিফটি ফাইভ আৰু দুটা শূন্য আছে লগাই দিয়া ত' মাইনাছ ফাইভ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড পালোঁ তো স্টুডেন্ট আমি ডি নম্বৰত লিখি মাইনাস ফাইভ থাউজেন্ড ফাইভ হান্ড্রেড এটা ই ভালকে মন কৰিবা এই দুটা তো ইয়াত লিখি লল নাইন হান্ড্রেড নাইনটি নাইন ইন্টু নাইন আছে ইয়াত পূৰণ হৈ আছে কিন্তু নাই হয়নি গতিকে আমি পূৰণ ওয়ান কৰি দিব কাৰণ একটু পূৰণ করলে একো লাভ নাই লৈছোঁ সুবিধার যিকোনো হে লো আমি পূৰণ কৰিব করবো তো এই গ্রুপ হয়ে গতিকে চোৱাচোন ভালকৈ মন কৰা এই পুৰণতো নাইণ্টি নাইন আছে এই পূৰণতো নাইণ্টি নাইন আছে গতিকে আমি কি কৰিম নাইণ্টি নাইনটো বাহিৰত লিখিম পূৰণ দিলোঁ ব্ৰেকেট দিলোঁ এইফালে কি থাকিব নাইন হাণ্ড্ৰেড নাইণ্টি নাইন আৰু মাজৰ প্লাছ টু এইটো এই ওৱানটো আমি দি লৈছিলোঁ ইয়াতে আমি লৈ ল'ম গতিকে নাইণ্টি নাইন ইনটো ইয়াৰ পৰা নাইন হাণ্ড্ৰেড নাইণ্টি নাইন আৰু ওৱান যোগ কৰা তোমালোকে কিমান পাবা এহাজাৰ পাবা হয়নে ওৱান থাউজেণ্ড ত' এতিয়া পূৰণ কৰিলে কিমান হ'ব নিৰান্নব্বৈ এগুণ নিৰান্নব্বৈ কেইটা শূন্য আছে সেইটা শূন্য পিছফালে লগাই দিয়া ত' আমি কিমান পালোঁ নাইণ্টি নাইন থাউজেণ্ড ত' ষ্টুডেণ্টছ ইয়াৰ উত্তৰটো কিমান পালোঁ আমি নাইণ্টি নাইন থাউজেণ্ড হয়নে ত' শেষৰ এটা আছে চোৱা ফিফটি এইট ইন্টু ফৰ্টি চেভেন প্লাছ নাইনটি ফ'ৰ ভালকৈ মন কৰিবা এক নম্বৰটো মই লিখি ল'লোঁ ফিফটি এইট ইন্টু ফৰ্টি চেভেন প্লাছ নাইণ্টি ফ'ৰ ত' ইয়াক চোৱা ভালকৈ মন কৰিবা ইয়াতে ফৰ্টি চেভেন আছে নহয় ইয়াত এই এই সংখ্যাটোৰ ভিতৰত ফৰ্টি চেভেন আছে নেকি আমি চাওঁ ত' ফিফটি এইট ইন্টু ফৰ্টি চেভেন প্লাছ এইটো চোৱাচোন ফৰ্টি চেভেন ইন্টু টু ফৰ্টি চেভেনক দুইৰে পূৰণ কৰিলে আমি কিমান পাওঁ নাইণ্টি ফ'ৰ ত' গতিকে নাইণ্টি ফ'ৰটোক আমি ফৰ্টি চেভেন ইন্টু টু হিচাপেও লিখিব পাৰোঁ চোৱাচোন ফৰ্টি চেভেন আৰু দুই পূৰণ কৰিলে আমি নাইণ্টি ফ'ৰ পাওঁ নে নাপাওঁ সাত দুগুণ ছয় দহ চাৰি সাত এগল এক চাৰি দুগুণ আঠ একে ন হয়নে ত' নাইণ্টি ফ'ৰ মানে আমি কি লিখিব পাৰোঁ ফৰ্টি চেভেন ইন্টু টু ভালকৈ মন কৰিবা অংককেইটা বহুত ধুনীয়া অংক দিয়া আছে তোমালোকে বহুত কথা শিকিব পাৰিবা অংককেইটা তোমালোকে নিজাববাকও কৰিবলৈ চেষ্টা করব বুঝি লো ঠিক আছে তো ইয়াত তো 58 ইনটু 47 আগৰ পাই আছিলে তো প্লাস মাজত এটো আছিলে 47 ইনটু 2 টু তো দুইটাতে আমি 47 পালো তো ফর্টি সেভেন আমি বাইর লিখিল এই ফলে কি আব ফিফটি এইট কি থাকি গল টু আমি কি বিধি ব্যৱহাৰ কৰি আছো পূৰণত বিতৰণ বিধি ব্যৱহাৰ কৰি আছো হয়নে তো ষ্টুডেন্টস আমি কি পাম ইাতে 47 ইনটু 58 এইট প্লাস 2 কিমান হয়ে যাব এটো 60 হয়নি তো সংখ্যাটো এতিয়া এসটি 47 আৰু 6 পূরণ করবলে হলে আমি কি করিম এই শূন্য তো আমি লগাই দিলেই হল আমি শূন্যটা পূরণ করি না থাকবো ফর্টি সেভেন আর সিক্স সাইড এনেক ফর্টিভেন আর সিক্স পূরণ করিম কিমান পাম সাত ছয়গুণ বিয়াল্লিশের দুই হাতে গোল চারি ছয় তো টু এইট টু পালো টু মানে আমি টু এইট পালো তো আমি ইয়াত টু আমি পাতি দিলাম এতিয়া ষ্টুডেণ্টছ টুৱেণ্টি থ্ৰী চোৱাচোন যিকোনো দুটা অখণ্ড সংখ্যাৰ পূৰণ ফল ফিফটি ওৱান হ'লে আৰু এটা সংখ্যা মাইনাছ ওৱান হ'লে আনটো কিমান হ'ব তাৰমানে দুটা সংখ্যা পূৰণ কৰি আমি কি পাই আছোঁ ফিফটি ওৱান ঠিক আছে তাৰে এটা সংখ্যা মাইনাছ ওৱান হ'লে আনটো কি হ'ব সুধিছে ঠিক আছে উত্তৰটো আমি ইয়াত লিখিব লাগে ভালকৈ মন কৰা ষ্টুডেণ্টছ দুটা সংখ্যা আমি পূৰণ কৰিলে কি পাওঁ বুলি কৈছে ফিফটি ওৱান ঠিক আছে তাৰে এটা সংখ্যা দিয়া হৈছে মাইনাছ ওৱান তেনেহ'লে আনটো কি হ'ব এতিয়া ফিফটি ওৱান লাগে হয়নে এইটো মাইনাছ ওৱান আছে ত' আমি জানো যে মাইনাছ মাইনাছ পূৰণ হ'লেহে প্লাছ পাওঁ কাৰণ ফিফটি ওৱানটো কি হয় আগফালে একো চিন নাই মানে কি হৈ আছে এইটো যোগ চিন হৈ আছে অৰ্থাৎ যোগাত্মক সংখ্যা বা ধনাত্মক সংখ্যা হৈ আছে ত' মাইনাছৰ লগত মাইনাছ পূৰণ হ'লেহে আমি কি পাওঁ ধনাত্মক সংখ্যা পাম মাইনাছ মাইনাছ কি হৈ যাব প্লাছ হৈ যাব এতিয়া ওৱানৰ লগত কি পূৰণ কৰিলে ফিফ্টি ওৱান পাম ত' ওৱানৰ লগত ফিফটি ওৱানেই পূৰণ কৰিলে আমি ফিফটি ওৱান পাম হয়নে গতিকে এটা সংখ্যা যদি মাইনাছ ওৱান দি আছে আনটো সংখ্যা কি হ'ব মাইনাছ ফিফটি ওৱান নিশ্চয় ধৰিব পাৰিছে গতিকে আমাৰ উত্তৰটো কি হ'ব মাইনাছ ফিফটি ওৱান তাৰমানে মাইনাছ ওৱান আৰু মাইনাছ ফিফটি ওৱান পূৰণ কৰিলেহে ফিফ্টি ওৱান হ'ব ত' ষ্টুডেণ্টছ আমি ইয়াত কি লিখিম মাইনাছ ফিফটি ওৱান